উন্নয়নো নাই, পথও বেয়া। গতিকে ভোট দিয়াৰ পৰা বিৰত থাকিল 1700ৰো অধিক ভোটাৰ। সেইখিনিলৈকে ঠিকেই আছিল, কিন্তু ভোটাৰসকলক ভোট দিবলৈ সন্মত কৰাব নোৱাৰাৰ বাবেই 26গৰাকী নিৰ্বাচনী বিষয়াক নিলম্বিত কৰা হয়। পূব ত্ৰিপুৰা সংসদীয় সমষ্টিত উন্নয়নে ঢুকি পোৱা নাছিল। বিগত দিনত বাট পথৰো নহ'ল কোনো উন্নয়ন, যাৰ পৰিপ্ৰেক্ষিতত 1700ৰো অধিক ভোটাৰে এইবাৰ ভোটদান কৰাৰ পৰা বিৰত থাকে প্ৰতিবাদ স্বৰূপে। নিৰ্বাচন আয়োগৰ তথ্য অনুসৰি সমষ্টিটোত এইবাৰ ভোটদানৰ হাৰ হৈছে 80.32%। সমষ্টিটোত নিশা 7 বজালৈকে ঠায়ে ঠায়ে অনুষ্ঠিত হ'ল ভোটগ্ৰহণ। দুটা ভোট কেন্দ্ৰত উন্নয়ন নোহোৱাৰ বাবেই ভোটদানৰ পৰা বিৰত থাকে ভোটাৰসকল। লগতে নিৰ্বাচনী কৰ্তব্যত নিয়োজিত 26জন বিষয়াই নিৰ্বাচনী বিধি উলংঘা কৰাৰ বাবে তাৎক্ষণিকভাৱে নিলম্বন কৰে নিৰ্বাচন আয়োগে। নিলম্বিত বিষয়াসকলৰ বিৰুদ্ধে আছিল 92টা অভিযোগ। বৃহৎ সংখ্যক নিৰ্বাচনী বিষয়াক নিলম্বন কৰাক লৈ সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। নিৰ্বাচনী বিষয়াসকলে ভোটাৰসকলক ভোটদানৰ অধিকাৰ সাব্যস্ত কৰাৰ বাবেও পদক্ষেপ নোলোৱাৰো অভিযোগ উত্থাপন হৈছে। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।